हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल। আপোনালোকৰ আৰু এটা নতুন ভিডিঅ'ত স্বাগতম। আজি আমি আহিছোঁ গৰম লাগি থকাৰ কাৰণে গা ধুব। সো গাইস চাব পাৰে আজি মানে ৱাটাৰফলত আহিছোঁ ইয়াত ৱেষ্ট কাৰ্বি আংলঙত গা ধুম আজি পুৰা বঢ়িয়াকৈ গা চা ঠাণ্ডা কৰি যাম। ৱাটাৰফলৰ ভিউটো চাব পাৰে গাইস, বহুত হেভি অপি লেভেলৰ। চাব ইয়াত বহুত আহিছে, আমাৰ গেং আহিছে আজি। এইটো চাব পাৰে তলত ৱাটাৰফলটো। সো গাইস চাব পাৰে ৱাটাৰফল একদম পুৰা পানী আহি আছে, পুৰা ওপৰৰ পৰা পুৰা পানী, আৰু ওপৰত মানে আৰু ডাঙৰ আছে আগত। চাব পাৰে পুৰা ঘৰবোৰ পুৰা একদম মাংস বনাই আছে, মাংস আৰু এইবিলাক চাব পাৰে পুৰা খাই আছে ঠাণ্ডা চিপছ একদম। চাব পাৰে সিফালেও অলপ পুৰা মানুহ আছে আৰু চাব পাৰে। আপোনালোকে চাই থাকক। পলাই তাত পোৱা নাই। ভুৰি থৰ দুবা জহত বল আমাৰ তাৰ ওপৰত
আহিছে আহিছে